বাবু মাইনাহঁত আজি তোমালোকে চাবা যে স্কুলত মাষ্টৰহঁতে তোমালোকক যে হাতৰ কাম দিলি তোমালোকতো ভাবা যে এইটো কেনেকৈ বনাম তে মই আজি সেই ডাষ্টাৰৰ ভিডিঅ'টো বনাম ভিডিঅ'টো তোমালোকে চাবা চালি নিজে বনাব পাৰিবা তোমালোকে যদি বনাব নাজানা একদম সহজ এইটো তোমালোকৰ বাইদেউ আছে যদি বাইদেউক দেখাবা নহ'লে মাক দেখাবা ভিডিঅ'টো মাক দেখালে মায়ে ধুনীয়াকৈ বনাই দিব বোলা আমি ভিডিঅ'টো আৰাম এনেই আছে পিন্ধা চিন্তা নপৰে আৰু ডাষ্টাৰ বনালেতো সূতাৰ কাপোৰে লাগে যিটি কাপোৰত ডাষ্টাৰ বনালে নহয় ডাষ্টাৰৰ ইমান ফিটাৰ মাপ জোখ নালাগে না সেইকাৰণে মই তোমালোকক একদম সহজভাৱে দিছোঁ তোমাৰ মাক দেখালে মাও পাৰিব বাইদেউক দেখালে বাইদেউ পাৰিব বা তুমি নিজে চেষ্টা কৰিবা নিজে পাৰিবা এইটো সাজটো মানে হাতেদি কাটলি ডাইৰেক্ট সেই নহয় গোল নহয় না সেইকাৰণে মই তোমালোকক এইটো দেখাই দিছোঁ এইটো ওপৰত বহাই ল'বা বহাই লৈ পেলাই এই ৰং দি দাগ দি ল'বা দিয়াৰ পিছত এইটো গুচাই দিলা তাৰপিছত এইটো কাটি ল'বা সমান কৰি এইটো কাটা হ'ল এবাৰ এইটো ফিটাটো এটা এনেকৈ দিব লাগিব এই ফিটাটো কাটি ল'বা এতিয়া কাপোৰটো চিধা আছে উল্টাই ল'বা এনেকৈ উল্টাই ল'বা আগত ফিটাটো চিলাই কৰি ল'বা এইটো ফিটা এইটো চিধা কৰি লৈ এনেকৈ চিলাই কৰি ল'বা আগত বেলটো দিবা যে বেলটো পূৰা সমান কৰি লৈ এই মাজেদি এতকৈ সোমাই দিবা এই বেলটো মাজেদি দি দিবা দি ওপৰত এইটো বহাইবা বহাই এইটো মই এতিয়া চিলাই কৰি দিম চাই ল'বা এতিয়া গলটো চিলাই কৰা হ'ল এইটো ফাকাটো ৰাখছোঁ যে এইটো কিয় ৰাখিছোঁ চাই লোৱা এইটো বস্তুটো উল্টাই ল'বা এনেকৈ উল্টাই ল'লা না এতিয়া তোমাৰ যিবিলাক মানে ইয়াতে যদি তোলা হ'লে তোলা বেছি ভাল হয় এতিয়া তোলাটো নাই তুমি এটা কাম কৰবা চিৰা কাপোৰ টাপোৰ কিবা মানে থাকলি এইটো সোমাই দিবা চাই লোৱা মই দি আছোঁ মই এতিয়া মোৰ তাতে তোলা নাই সেইকাৰণে মই এই চিৰা কাপোৰবিলাকে দিম যদি তোমালোকৰ তোলা আছে বেছি নালাগে অলপ হ'লেও হ'ব তোলা সোমাই দিলে বস্তুটো চফ হ'ব আৰু বেছি ভাল হ'ব ব'ত মোচাতে বেছি সহায় হ'ব আৰু এতিয়া মই এইটোৱে সোমাই দি আছোঁ চাই ল'বা এতিয়া যেতিয়া তোলাটো সোমাবা এই ফাকাটো এইটো চিলাই কৰি দি দিবা এইটো এই চাইডেদি তোলাটো সোমাবা না এইটো খোলা থাকিব না এতিয়া যেনেকৈ মাৰি দিলে ভাল নালাগিব এইটো বস্তুটো এনেকৈ মূৰাই ল'বা অলপ এনেকৈ মূৰাই ল'বা মূৰাই লৈ পেলাই ডাইৰেক্ট তোমাৰতো মিচিং নহ'ব পাৰে হাতেদি বনাব পাৰা হাতেদি বনালেও এইটো বস্তু মূৰাই লৈ পেলাই ধুনীয়া কৰি এইখিনি ফিনিচিং কৰি পূৰা চিলাই কৰি দিবা যাতে তোমাৰ হাতৰ কামটো ভাল হয় তেতিয়া মই এতিয়া মেচিনত মাৰি দিম মই এতিয়া মিচিঙত মাৰি দিম তুমি চাই ল'বা এইটোও কৈ দি কেমেৰা ফিনিচিং যাতে হয় এইটো মই পূৰা ৰাউণ্ডটো মাৰি দিছোঁ যাতে ফিনিচিংটো ভাল হয় আৰু তোমালোকে যদি স্কুলত দিবা ভালকৈ মাষ্টৰৰ তাতে নাম্বাৰ পাব খোজা তেনেহ'লে চাইডে চাইডে ধুনীয়া কৰি পাইপিং লগাই দিবও পৰা যায় এতিয়া মই ইমান কৰা নাই এইটো চিম্পুলত দিছোঁ চিম্পুলত তোমালোকে বেছি সহজ পাবা এইটো এতিয়া হৈ গ'ল না এইটো তোলা সোমাই দিলে বেছি ভাল লাগব বস্তুটো ফুলি থাকিব মই তোলা দিয়া নাই না কাপোৰ দিছোঁ এইটো
এনেকৈ হাতটো সোমাই দি পেলাই বৰ্ডত মুচি দি দিব। এইটো চিম্পুলে বনাইছোঁ। এনেকুৱা ভিডিঅ' আৰু বনাম আৰু চাই ল'বা বেলেগ বেলেগ ধৰণৰ ডাষ্টাৰবিলাক তোমালোকৰ যিমান ষ্টাইলত অলপ বনাই দিব পাৰিবা। তোমালোকে চালাডৰ ডাষ্টাৰ বনোৱা ভিডিঅ'টো এইটো মই পূৰা মানে চাইডটো ধুনীয়া কৰি ফিনিচিং কৰি মাৰি দিছোঁ আৰু ইয়াতে ধুনীয়া পাইপিং চাইপিং লগাই দিলে আৰু বস্তুটো বেছি ভাল হ'ব। এইটো চিম্পুলত বনাইছোঁ। এনেকুৱা ভিডিঅ' আৰু বনাম আৰু চাবা। ভাল লাগিলে তোমালোকে বনাবা নিজে চাই চাই আৰু স্কুলত দিবা। ভাল হ'লে নাম্বাৰটো বেছি পাবা। এনেকৈ হাতটো দি দিবা, দি এনেকৈ মুচব পাৰিব আৰু এইটো পূৰা চিম্পুলেই মানে চিম্পুল বনাই দেখাইছোঁ তোমালোকে যাতে সুবিধা পাবা আৰু সেইকাৰণে বেছি টান বনোৱা নাই। এইটো চাই লোৱা এনেকৈ। যদি তোমালোকৰ ডাষ্টাৰ বনোৱা ভিডিঅ'টো চাই ভাল লাগছে তেনেহ'লে তোমালোকে মোৰ ভিডিঅ'টো চাই পেলাই এটা লাইক কৰি দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি থ'বা। এনেকুৱা ভিডিঅ' ডাষ্টাৰ বুলি নহয় আৰু টেবুল পাৰা কিবা কিবি বহুত ভিডিঅ' তোমালোকৰ তাতে যাই থাকিব। তোমালোকে চাই চাই নিজে বনাব পাৰিবা।